প্ৰথমবাৰৰ বাবে ৰাজ্যত অনুষ্ঠিত হৈছে উপাচাৰ্যসকলৰ সন্মিলন। UGCৰ উদ্যোগত প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ সহযোগত এই অনুষ্ঠান। সন্মিলনত উপস্থিত UGCৰ অধ্যক্ষ এম জগদীশ কুমাৰ। পূৰ্বাঞ্চল উত্তৰ পূৰ্বাঞ্চলৰ 140খনকৈ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই অংশগ্ৰহণ কৰিছে। মেঘালয়ৰ শিক্ষামন্ত্ৰী আৰ এ চাংমা উপস্থিত আছে সন্মিলনত। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু উপস্থিত আছে সন্মিলনত। সন্মিলনত ৰাষ্ট্ৰীয় শিক্ষানীতি বলৱৎ সন্দৰ্ভত আলোচনা হ'ব। দেশৰ উচ্চ শিক্ষাৰ সংস্কাৰৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰা হ'ব। এই সন্মিলনতে উচ্চ শিক্ষাত শিক্ষাৰ্থীৰ নামভৰ্তিৰ হাৰ 50% বৃদ্ধিৰ লক্ষ্য। ভাৰতীয় ভাষাৰ শিক্ষাৰ ওপৰতো আৰোপ কৰা হৈছে গুৰুত্ব। আকৌ উল্লেখ কৰিছো, এইদৰে দেখিবলৈ পাইছে প্ৰথমবাৰৰ বাবে এবাৰ ৰাজ্যত উপাচাৰ্যসকলৰ এই সন্মিলন অনুষ্ঠিত হৈছে। UGCৰ উদ্যোগত প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ সহযোগত এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে। UGCৰ অধ্যক্ষ এম জগদীশ কুমাৰে অংশগ্ৰহণ কৰিছে। পূৰ্বাঞ্চলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ 140খনকৈ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই অংশগ্ৰহণ কৰিছে, য'ত মেঘালয়ৰ শিক্ষামন্ত্ৰীগৰাকীক আমি দেখিছোঁ। আৰ এ চাংমা উপস্থিত আছে, অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু উপস্থিত আছে। ৰাষ্ট্ৰীয় শিক্ষানীতি বলৱৎ সন্দৰ্ভত আলোচনা হ'ব এই সন্মিলনতে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।